আমার মিন দুর্গা মার वेलकम टू माय यूट्यूब चैनल ट्रेवल विद बीके और बर्तमान जो भिडियो आप लोग जो भिडियो चाले भिडियोटर बर्तमान भिडियो पार्ट टू तो आम आपलोड करम कारण जाने तो दस मिनिटर ऊपर अलग मानने बोरिंग भिडियो सबा तो दूटा भगत विभक्त कर पार्ट वन तो आप लोग चाले बहुत खुद मरम दिले तो भिडियो आम तारे पार्ट टू तो दीम तो पार्ट टू तो चाहिए अपना আর এনেকুৱা এইবোৰ আমি টিহু আৰু টিহুত এইবিলাক চক এইবিলাক চব মানুহবিলাকে দেৱে ভাব লৈ যাই আছে আৰু চক গাইজ মানুহবিলাকৰ মাজত কিমান জোশ কিমান উৎসাহ আৰু এইবিলাক চব পানী খোৱা পানীৰ ব্যৱস্থা কৰি আছে মানুহে এইবিলাক মানুহ চাই লওক আৰু গাইজ ফাইনেলি এই গ'ল আমাৰ মেইন দুৰ্গা মাৰ মূৰ্তি আৰু মেইন আচলতে দুৰ্গা মাৰ মূৰ্তি এইটোৱে আৰু যিটো মাটিৰে সজোৱা হয় সেইটো এনেই নৰ্মেলি থোৱা হয় কিন্তু মেইন মূৰ্তি এইটো আৰু এনেকৈ আমাৰ দুৰ্গা মাৰ পিছে পিছে আহি গ'ল আমাৰ গজৰাজ বাবা মানে এই চব মানুহবিলাকৰ আমাৰ গজৰাজ বাবাক মানে শুশ্ৰূষা কৰাত ব্যস্ত সকলো এনেকৈ এটা বিশাল ৰেলীৰ পিছত আমি এইবোৰ টিহু নদী আৰু টিহু নদীৰ এইটো ঘাটতে আচলতে দেৱীটো মানে তাৰমানে ফাই দিয়া হ'ব আৰু গাইছক এই মেইন দেৱীটো এতিয়াহে আহি পালে ইয়াক ঘাটৰ পৰা নদীৰ পৰা নামি আহি আছে আৰু লাহে লাহে ইয়াক এতিয়া ফাই দিয়া হ'ব আৰু ইয়াৰ পিছত যাম আমি আমাৰ ৰাৱণ দাহনো আছে ৰাৱণ দাহনকো যাম ফাৰ্ষ্ট দেৱী ভাৱটো চাই লওক আপোনালোকে এইবলৈ আমি বৰ্তমান টিহু য'তে ৰাৱণ দাহন হয় সেই জেগাখনে আহিবলোঁ আৰু ইয়াত বৰ্তমান ডিজেৰ পূৰা ফুল মজা চলি আছে তো ৰাৱণ দাহনৰ আগত আমাৰ ডিজে পাৰ্টি চলিব তো ডিজেত ফুল ডেন্স কৰিম এনজয় কৰিম তাৰপিছত বাকীখিনি দেখাইছোঁ ব'লক এতিয়া এনজয় কৰোঁ অলগতিয়াল মানুহখিনি নামি দিয়ক আমি দিয়ক নহ'লে আমাৰ ডিজে পাৰ্টি কৰা শেষ গাইজ বৰ্তমান এতিয়া আমাৰ মেইন যিটো ৰাৱণ আছে আজিতো দশমীৰ দিনাখন ৰাৱণটোৱে মেইন না তো ৰাৱণটো এতিয়া আমাৰ জ্বলাই দিয়া হ'ব এতিয়া ধুতিৰ পৰা একদম বুকক লগত জ্বলাই দিব বোমা চোমা মাৰি আৰু এইপিনে আমাৰ আতচবাজী আৰম্ভ মানে বোমা বাৰু যেতিয়া মাৰা আৰম্ভ কৰিছে আৰু আপোনালোকে চাওক ৰাৱণপুৰা চাবা কিমান দূৰত দূৰৰ পৰা মানুহ আহে চাব নেকি এয়া চাই লওক মানুহ বাপ পৰে বাপ মানুহ গোটেই টিহু বাকীতো বাদ দিয়ক টিহুৰ বাকী অঞ্চলৰ বাকী বাহিৰৰ মানুহ চব আহি মাতা আজি ইয়াতে ভৰ্তি হৈছে দে আৰু
guys, buat teman Raban Purwo ya. Stop, pemasu mama rasus. Sokri mama tuh mana tuh kasih beri saya, tujuan kalian guys, kalian sob, mana mama tuh harus kalian mama tuh kasih beri saya, apa orang bisa baru, kalian guys, bisa sob. Guys, din tu kuri-kuri, ekdom makan sana kaya, kami alap Raban Pura selalu tiut, doy lawe Raban Pura saya alap main dokonoko kelu, bahkan banyak kiba-kiba kollo maju tuh, jadi ini bosto abna khoto dekwa nuhul, kan dulu manu life itu begini, dulu orang khoto na khoti thakap, begini kisuman kiba-kiba khoti thakai, tar maju tuh kisuman ya, basi-basi abna loko maju tuh share kelu, mau nizar maju tuh khoti thakai khoto na, toh hakulah bilang share kelu, akan bapak kita, toh kisuman kami kuri-kuri, ya khorote, utaman lab zira lo, khoti phagbot phagoro lagi se. Oke, eh video itu ya tes ses kuri dua, mana besi mana nak kuat, to next video. Oh, tiga lagi lah video. To next video itu, apa nama vlog pam, to tetap lagi, be safe, to ride safe guys.